ঘৰৰ চাৰিবেৰাৰ মাজত আবদ্ধ এটি কণমানি, হেঁপাহ আকাশ চোৱাৰ। আন কণমানিৰ দৰে তাইও যাব বিদ্যালয়লৈ, পিছে বিধিৰ লিখন, পখিলা খেদা বয়সতে কণমানি পৰিস্মিত আক্ৰান্ত জটিল ৰোগত। কাণেৰে নুশুনে, মুখেৰে মাতিবও নোৱাৰে, ভালদৰে খোজকাঢ়িবও নোৱাৰে পৰিস্মিতাই। ঘৰৰ চাৰিবেৰৰ মাজতে আবদ্ধ হৈ এইদৰে জীৱন কটাইছে বজালীৰ নিজ সৰিয়হ হাউলি চুবাৰ নগেন্দ্ৰৰ কন্যা পৰিস্মিতা ৰয়ে। নিজ কন্যাক চকুৰ সন্মুখত এনেদৰে দেখি অসহায় হৈ পৰিছে দুৰ্ভগীয়া পিতৃ মাতৃ। দিন হাজিৰা কৰি কোনোমতে জীৱন যাপন কৰা পৰিয়ালটোৱে কৰোৱাব পৰা নাই জীয়ৰীৰ উন্নত চিকিৎসা। অসহায় হৈ মুখ্যমন্ত্ৰীৰ ওচৰত সহায় বিচাৰিছে দুৰ্ভগীয়া পিতৃ মাতৃয়ে। এই ছোৱালীটোৰ কাৰণে বহুত অসুবিধা হৈ আছে। ছোৱালীটো এতিয়া সৰুৰ পৰাই এনেকুৱা কথা চথা ক'ব নোৱাৰে, বেছি কাণে দিওঁ নুশুনে, ভৰি দিওঁ বেছি খোজকাঢ়িব নোৱাৰে, কথা চথা খাৱলৰ পৰা গোটেইখিনি অসুবিধা মানে, এতিয়া নিজে একো কৰিব নোৱাৰে। এতিয়া যদি হেৰি কৰে গা মোটা খাৱলৰ পৰা গোটেইখিনি তাৰমানে সমস্যামূল কৰিব লাগে। মুখ্যমন্ত্ৰী ছাৰক অনুৰোধ জনাইছোঁ এই যাতে ছোৱালীটোক উন্নতভাৱে চিকিৎসাৰ বাহিৰৰ কাৰণে হেৰি চেষ্টা কৰে, আমি আৰু অলপমান সুখী হ'ব পাৰিম। এতিয়া তাৰমানে বহুত শান্তি বা হেৰি কৰে ছাৰে যাতে আমাক চকু মিলি চায় আৰু এই ঘৰখনৰ পৰিয়ালটো। কোনো সহৃদয়বান লোকে বিচাৰিলে 7111006553 একাউণ্ট নম্বৰত সহায় কৰিব পাৰে দুৰ্ভগীয়া পৰিয়ালটো। মুখ্যমন্ত্ৰী ডাঙৰীয়া ছাৰ, আপুনি আমাৰ পৰিয়ালটোক ভালদৰে মোৰ ছোৱালীটোক উন্নত চিকিৎসাৰ কাৰণে যাতে সহায় কৰে, সেয়ে আপোনাৰ ওচৰত আমি অনুৰোধ কৰিলোঁ। আপুনিতো বহুত বেলেগ বেলেগ ল'ৰা ছোৱালীক বাহিৰা কাৰণে উন্নত ধৰণৰ চিকিৎসাৰ কাৰণে বাহিৰ কৰিছে, গতিকে মোৰো ছোৱালীটোক আপুনি যিকোনো প্ৰকাৰে যেনেকৈ নহ'লেও যেন চিকিৎসা পাতি কৰি ভাল কৰি আমাৰ পিতৃ মাতৃক সুখেৰে থাকিবলৈ দিয়ে, এই আমাৰ মুখ্যমন্ত্ৰী ছাৰ ডাঙৰীয়াৰ ওচৰত কাটৰ অনুৰোধ। আমি কিবা কৰি দিন হাজিৰা কৰি খাই আছোঁ, দিন হাজিৰা নকৰিলে লঘনে থাকোঁ, এই ভগা চিগা পুৰিত পৰি আছোঁ, কোনো ফালে সহায় নাই, অকলে অকলে কিমান আৰু এটা পৰিয়াল চামলিম। মাহত এই 15 কেজি চাউল পাম, 15 কেজি চাউলে দি আমাক নুজুৰে ছাৰ, গতিকে আপুনি যেনে তেনে যিকোনো প্ৰকাৰে মোৰ ছোৱালীটোক যাতে আপুনি চিকিৎসাৰ বাবে উন্নত চিকিৎসাৰ বাবে কিবা এটা কৰি দিয়ে, সেয়ে মই মহোদয়ৰ ওচৰত কাটৰ অনুৰোধ জনালোঁ আৰু আপোনাৰ ওচৰত গৈ শতকোটি প্ৰণাম জনালোঁ। নমস্কাৰ ছাৰ, আপুনি যেন আমাৰ এই পৰিয়ালটোক সুখৰ কাৰণে আগবাঢ়ি যায়। বজালীৰ পৰা তাপস ঘোষৰ ৰিপৰ্ট, টাইম 8।